মই বিদ্যালয়খন ভাল পাইছোঁ আহি ইয়াত মই এটা খবৰ পাই আৰু ভাল লাগিছে যে এতিয়া ব্যক্তিগত খণ্ড বিদ্যালয়ৰ পৰা ইয়াতে প্ৰায় 12 জন ছাত্ৰ এই চৰকাৰী বিদ্যালয়ত আহি নাম ভৰ্তি কৰিছে এনেধৰণে আমি বিদ্যালয়বিলাকত যেতিয়া চৰকাৰে যথেষ্ট গুৰুত্ব দিয়ে যেনেধৰণে দিয়া হৈছে আন্তঃগাঁথনিৰ পৰা অন্যান্য দিশত আমি উন্নত ব্যৱস্থা যিটো কৰিবলৈ গৈ আছোঁ এনেধৰণে ব্যক্তিগত খণ্ড বিদ্যালয়ৰ পৰা চৰকাৰী খণ্ডৰ বিদ্যালয়লৈ ধাৱমান হ'ব আৰু চৰকাৰী যিটো ছিষ্টেম এই শিক্ষা গ্ৰহণ হ'বই আমাৰ বহুত চৰকাৰী খণ্ডৰ পৰা ভাল যোগ্য ভাল কোৱালিফাইড ল'ৰা ওলাই গৈছে আমি সেইখিনি ভাবোঁ যে তাৰ কাৰণে শিক্ষা ব্যৱস্থাটোক আমি অধিক উন্নত কৰিবৰ কাৰণে আমাৰ গুণোৎসৱ